সপ্তম অধ্যায়ৰ জ্ঞান বিজ্ঞান যুগৰ ষোল্ল নম্বৰ শ্লোকত ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক এইবুলি কৈছে চতুৰ্ধা ভে মাম জনা অৰ্জুনা আত্ঞাসু অৰ্থাি জ্ঞানী সভ হে ভৰত সৰ্ব চাৰিবিধ পুণ্যকৰ্মা মানুহে ভক্তিৰে মোৰ বাবে কাম কৰিবলৈ আৰম্ভ কৰে আৰু তেওঁলোক হ'ল আ্ত জিজ্ঞাসু অৰ্থ লাভৰ বাবে ইচ্ছুক আৰু যিজন তত্বজ্ঞান সন্ধানী দুষ্কৃতিকাৰীসকলৰ বিপৰীতে কু কুকৃতিসম্পন্ন মানুহবিলাকে শাস্ত্ৰৰ বিধি নিষেধ শাস্ত্ৰৰ নীতি নিয়ম মানি চলে নৈতিক আৰু সামাজিক বিধান মানি চলে আৰু কম বেছি পৰিমাণে পৰমেশ্বৰৰ প্ৰতি ভক্তি সম্পন্ন হয় এনে লোকসকলৰ ভিতৰত চাৰি শ্ৰেণীৰ মানুহ কৰে এবিধ হল যিসকল কেতিয়াবা দুখত পৰে দ্বিতীয়বিধ হল যিসকলৰ অৰ্থৰ প্ৰয়োজন আছে যিসকলে কেতিয়াবা জ্ঞান লাভ কৰিবলৈ ইচ্ছুক হয় আৰু যিসকলে কেতিয়াবা পৰম সত্যৰ সন্ধানী হৈ পৰে এনে লোকসকলে বিভিন্ন পৰিস্থিতিত পৰি পৰমেশ্বৰৰ প্ৰতি ভক্তি কৰিবলৈ লয় ভক্তি কৰাৰ সলনি কিবা এটা পোৱাৰ আশাত আহে সেইকাৰণে তেওঁলোক শুদ্ধ ভক্ত নহয় শুদ্ধ ভক্তিপূৰ্ণ সেৱাৰ ক্ষেত্ৰত কোনো আকাংক্ষা বা কোনো বৈষয়িক লাভৰ আশা জড়িত হৈ নাথাকে এই চাৰিবিধ মানুহেও যেতিয়া পৰমেশ্বৰ প্ৰতি ভক্তিৰে সেৱা আগবঢ়াবলৈ আহে আৰু শুদ্ধ ভক্তৰ সংস্পৰ্শলৈ আহি সম্পূৰ্ণৰূপে শুদ্ধ হৈ পৰে তেতিয়া তেওঁলোক শুদ্ধ ভক্ত হৈ পৰে কিন্তু দুষ্কৃতিকাৰী বিলাকে সেৱা ভক্তিৰ পথ লোৱাটোৱে বৰ টান কাম কাৰণ তেওঁলোক বৰ স্বাৰ্থপৰ ব্যভিচাৰি আৰু তেওঁলোকৰ কোনো আধ্যাত্মিক লক্ষ্যই নাথাকে কিন্তু তেওঁলোকৰ মাজেৰে কোনোবা জন যদি কেতিয়াবা ভাগ্য ক্ৰমে শুদ্ধ ভক্তৰ সংস্পৰ্শলৈ আহে তেতিয়া তেওঁ শুদ্ধ ভক্ত হ'ব পাৰে মুঠতে আৰ অৰ্থাৎ যিসকল দুখত পৰে অৰ্থাৰ্থী অৰ্থাৎ জীয়াৰ অৰ্থৰ বা পইচাৰ প্ৰয়োজন আছে জিজ্ঞাসো যাক জ্ঞানৰ প্ৰয়োজন আছে আৰু তত্ব অনুসন্ধানী যোনে পৰম্পত্ত তত্বৰ অনুসন্ধান কৰে তেওঁলোকে অগ্ৰগতি লাভ কৰাৰ লগত বৈষয়িক লাভৰ কোনো সম্পৰ্ক নাই তেতিয়া তেওঁলোকো শুদ্ধ ভক্ত হৈ পৰে তেনে এটা শুদ্ধ শুদ্ধ ভক্ত ভক্তিৰ স্তৰ নোপোৱালৈকে ভগৱানৰ সেৱা কৰিবলৈ লোৱা সকল সকাম কৰ্মৰ দ্বাৰা কলুষিত হৈ থাকে আৰু জাগতিক জ্ঞানৰ অন্বেষণত ব্যস্ত থাকে গতিকে হবৰ বাবে জ্ঞানী নাথামা আহম চা চমা প্ৰিয় তেওঁলোকৰ ভিতৰত যিজন পুণ্য জ্ঞানী আৰু কেৱল ভক্তিৰে কৰা সেৱাৰ কামত সদায় ব্যস্ত থাকে তেওঁ শ্ৰেষ্ঠ কিয়নো মই তেওঁৰ অত্য়ন্ত প্ৰিয় আৰু তেওঁ মোৰ অৰ্থাৰ্থী জিজ্ঞাসৰ পৰম তত্ত্ব অনুসন্ধানীসকল তেওঁলোক সকলোৱে বৈষয়িক আকাংক্ষাৰ সকলো কলুসৰ পৰা মুক্ত হব পাৰিলেই শুদ্ধভক্ত হৈ পৰে কিন্তু তেওঁলোকৰ ভিতৰতো যিজনৰ পৰম সত্যৰ বিষয়ে জ্ঞান আছে আৰু যিজন সকলো বৈষয়িক আকাংক্ষাৰ পৰাও মুক্ত তেওঁৱেই ভগৱানৰ শুদ্ধ ভক্ত হ'ব পাৰে ভগৱানে কোৱা মতে উক্ত চাৰিবিধ ভক্তৰ ভিতৰত যিজন পূৰ্ণ জ্ঞানৰ অধিকাৰী হৈছে আৰু একে সময়তে ভক্তিৰে কৰা সেৱাৰ কামত লাগি আছে তেওঁৱেই শ্ৰেষ্ঠ তত্ত্বজ্ঞানৰ অনুসন্ধান কৰি থাকোঁতেই মানুহে বুজিব পাৰে যে তেওঁৰ আত্মাটো তেওঁৰ পাৰ্থিৱ শৰীৰটোতকৈ বেলেগ বস্তু আৰু যেতিয়া মানুহজনে সাধনাৰ পথত আৰু অলপ অগ্ৰগতি লাভ কৰে তেতিয়া তেওঁ নিৰাকাৰ কৰে যেতিয়া তেওঁ পূৰ্ণৰূপে শুদ্ধ হয় তেতিয়া তেওঁ বুজিব পাৰে যে নিজৰ স্বৰূপ অনুসৰি তেওঁ ভগৱানৰ এজন নিত্য দাস যিজনে ভগৱানৰ অপ্ৰাকৃত ৰূপটো পূৰ্ণৰূপে উপলদ্ধি কৰিব পাৰিছে তেওঁক ভক্তিৰ পথেৰে আগুৱাই যোৱাৰ অৱস্থাত এনেদৰে ৰক্ষা কৰি থাকে যে কোনো ধৰণৰ পাৰ্থিৱ কলু সদায় তেওঁক স্পৰ্শ কৰিব নোৱাৰে উদাৰাচাৰ্বাম আত্মা মামে বা অনুত্তমাম গতিম এই সকলো ভক্তই নিঃসন্দেহে উদাৰ ভাৱনা পন্ন কিন্তু যিজন তত্ত্ব জ্ঞানী তেওঁক মই মোৰ নিজৰ দৰে বুলিয়ে ভাবো মোৰ বাবে ভক্তিভাৱেৰে কৰা কামত নিযুক্ত হৈ থাকিলে তেওঁ নিশ্চিত কৰিব মইয়ে তেওঁৰ বাবে সৰ্বশ্ৰেষ্ঠ লক্ষ্য যিসকল ভক্তৰ পৰিপূৰ্ণ জ্ঞান সেইসকল যে ভগৱানৰ প্ৰিয় পাত্ৰ নহয় এনে নহয় ভগৱানে কৈছে যে সকলোৱে উদাৰ মনা কাৰণ যিকোনো উদ্দেশ্য লৈ যিয়ে ভগৱানৰ ওচৰ চাপে তেওঁকেই মহাত্মা বোলা হয় যিসকল ভক্তই ভক্তিৰ বিনিময়ত কিবা পাবলৈ আশা কৰে তেওঁলোককো ভগৱানে আদৰি লয় কাৰণ এই ক্ষেত্ৰতো ভাল পোৱাৰ বিনিময় হয় ভগৱানক ভাল পাই বাবেই কিবা বৈষয়িক লাভৰ বাবে তেওঁলোকে ভগৱানক প্ৰাৰ্থনা কৰে আৰু যেতিয়া বিচৰা বস্তুটো পায় তেতিয়া ইমান সন্তুষ্ট হয় যে তেওঁলোক সেৱা ভক্তিৰ পথত আৰু অলপ অগ্ৰসৰ একাগ্ৰতাৰে অগ্ৰসৰ হয় কিন্তু তথাপি সম্পূৰ্ণ তত্ব জ্ঞানী ভক্তজনক ভগৱানৰ অত্যন্ত প্ৰিয় বুলি গণ্যনা কৰা হয় কাৰণ তেনে ভক্তৰ একমাত্ৰ উদ্দেশ্যই হ'ল ভাল পোৱা আৰু ভক্তিৰে কেৱল ভগৱানৰে কাম কৰি যোৱাটো ভগৱানৰ লগত সম্পৰ্ক স্থাপন নকৰাকৈ অথবা ভগৱানৰ বাবে কাম নকৰাকৈ তেনে এজন ভক্ত এক মুহূৰ্তও থাকিব নোৱাৰে একেদৰে পৰমেশ্বৰীও নিজৰ ভক্তক অত্যন্ত ভাল পায় আৰু ভক্তজনক এৰি থাকিব নোৱাৰে বহু নাম জন্ম নামানন্তে জ্ঞানৱান মা প্ৰপদ্যতে সর্বম ইতিশা মহাত্মা চলভা প্ৰকৃত জ্ঞানীজনেও বহু বহু জন্ম মৃত্যুৰ পাছতহে মোকেই সকলো কাৰণৰো কাৰণ ময়ে সকলো বুলি জানি মোৰ ওচৰত শৰণাপন্ন হয়হি তেনে এজন মহাত্মা অৱশ্যে পাবলৈ বৰ টান কামৈ তই তই হৃদ জ্ঞান বৈষয়িক কামনা বাসনাই যিসকলৰ বিচাৰ বুদ্ধি অপকৰণ কৰি নিছে তেওঁলোকে দেৱতাসকলৰ ওচৰত শৰণাপন্ন হৈ নিজ নিজ প্ৰকৃতিৰ নিয়ন্ত্ৰণ অনুসৰি বেলেগ বেলেগ বিধিৰে দেৱতাসকলৰ পূজা অৰ্চনা কৰে কম বুদ্ধিৰ যিসকল লোকে পাৰমাৰ্থিক চেতনা হেৰুৱাই পেলাইছে তেওঁলোকে থিতাতে তেওঁলোকৰ বৈষয়িক কামনাসমূহ চৰিতাৰ্থ হোৱাৰ আশাত দেৱতাসকলৰ আশ্ৰয় লয় সাধাৰণতে তেনে লোকসকলে পৰম পুৰুষ পৰমেশ্বৰৰ ওচৰ নাচাপে কাৰণ তেওঁলোক ৰজুগুণ আৰু তমুগুণৰ প্ৰভাৱত থাকে আৰু সেইবাবে তেওঁলোকে বিভিন্ন দেৱতাৰ পূজা কৰে পূজাৰ বিধি বিধানসমূহ ভালদৰে পালন কৰাটোৱে যথেষ্ট বুলি তেওঁলোকে সন্তুষ্টি লাভ কৰে দেৱতাৰ পূজা কৰা লোকসকল নিজৰ নিজৰ তুচ্ছ অভিলাষ বিলাকৰ দ্বাৰাইহে পৰিচালিত হয় আৰু কি ভাবে যে পৰম লক্ষ্যত উপনীত হব পাৰি সেই কথা তেওঁলোকে নাজানে কিন্তু পৰমেশ্বৰৰ ভক্ত এজন তেনেদৰে দিগভ্ৰান্ত নহয় মা মামা ভক্ত শ্ৰদ্ধয়া অৰ্চিত ইচ্ছি তলাম শ্ৰদ্ধা কাম এব বিদাধি আহামমাত্মা ৰূপে মই প্ৰতিজন মানুহৰে হৃদয়ত আছো যেতিয়াই কোনোবা এজনে কোনো এগৰাকী দেৱতাক পূজা কৰিবলৈ ইচ্ছা কৰে তেতিয়াই তেওঁৰ শ্ৰদ্ধাক মই সুদৃঢ় কৰি তোলো যাতে তেওঁ সেই বিশেষ দেৱতা গৰাকীৰ প্ৰতি কামান মায়া এবা বিহিতানহি তানো তেনে এটা শ্ৰদ্ধাৰ ভাৱেৰে তেওঁ কোনো এজন বিশিষ্ট দেৱতাৰ পূজা কৰিবলৈ প্ৰয়াস কৰে আৰু নিজৰ কাম্য বস্তুসমূহ লাভ কৰে কিন্তু বাস্তৱিকতে এই কাম্য বস্তুসমূহ মইয়েই দিওঁ যেতিয়া জীৱই নাপাবলগীয়া কিবা এটা পাবৰ ইচ্ছা কৰে আৰু ভগৱানেও তেনে এটা কামনা নিজেই পূৰণ নকৰে তেতিয়া দেৱতামুখী হোৱা এই পৰিস্থিতিটো উদ্ভৱ হয় চৈতন্য চৰিতা মৃত্যুত এই বুলি কোৱা আছে যে যিজনে পৰমেশ্বৰক পূজা কৰে আৰু একে সময়তে বৈষয়িক সুখৰ বাবেও কামনা কৰে তেওঁৰ কামনাৰ ক্ষেত্ৰত স্ববিৰোধ ঘটে পৰমেশ্বৰৰ বাবে সেৱাৰ মনোভাৱেৰে কাম কৰাটো আৰু দেৱতা এজনৰ পূজা এই দুয়োটা একে পৰ্যায়ৰ হব নোৱাৰে কাৰণ দেৱতা এজনৰ পূজা হল পাৰ্থিৱ আৰু পৰমেশ্বৰৰ বাবে ভক্তি ভাৱেৰে কৰা কাম হল আধ্যাত্মিক যি জীৱই দুনাই ভগৱানৰ ওচৰলৈ ঘূৰি যাবলৈ ইচ্ছা কৰে তেওঁৰ বাবে বৈষয়িক কামনা বাসনাবিলাক ডাঙৰ বাধা সেইবাবে অল্প বুদ্ধিৰ জীৱসকলে যিবিলাক বৈষয়িক লাভৰ বাবে কামনা কৰে সেইবিলাক ভগৱানৰ শুদ্ধ ভক্ত এজনক দিয়া নহয় অল্প বুদ্ধিৰ জীৱ বিলাকেও আকৌ সেইকাৰণে পৰমেশ্বৰৰ বাবে ভক্তিৰে সেৱা আগবঢ়োৱাৰ সলনি পাৰ্থিৱ জগতৰ দেৱতাসকলক পূজা কৰাটোকে ভাল বুলি ভাবে ভৱতী অল্প মেধ চাম দেৱান দেৱায়ি মন্ত্ৰজা মামাপি অল্প বুদ্ধি লোকসকলে দেৱতাসকলৰ পূজা কৰে আৰু সেই পূজাৰ পৰা লাভ কৰা ফল সীমিত আৰু অস্থায়ী যিবিলাকে দেৱতাসকলৰ পূজা কৰে তেওঁলোকে দেৱতাসকলৰ গ্ৰহবিলাকলৈ যায় কিন্তু মোৰ ভক্তসকল অৱশেষত মোৰেই পৰম ধামত গৈ উপনীত হয় ভালদৰে নাজানে তেওঁলোকে ভাবে যে মই এজন মই হলো পৰম পুৰুষ পৰমেশ্বৰ কৃষ্ণ যি পূৰ্বতে নিৰাকাৰ আছিলো আৰু এতিয়াহে এজন ব্যক্তি ৰূপ লৈছো তেওঁলোকৰ ক্ষুদ্ৰ বুদ্ধিৰ ফলতে তেওঁলোকে মোৰ ক্ষয়হীন উত্তম উত্তম পৰম ভাৱৰ বিষয়ে নাজানে ব্ৰহ্ম সংহিতাত এই কথা কোৱা আছে যে কেৱল বেদান্ত দৰ্শনৰ অধ্যয়ন কৰিয়ে ভগৱানৰ ব্যক্তিত্বৰ বিষয়ে জানিব নোৱাৰি পৰমেশ্বৰৰ কৰুণা হলেহে পৰম পুৰুষৰ বিষয়ে জানিব পাৰি শ্ৰীমদ ভাগৱতত এই কথা কোৱা আছে যে পৰম তত্ত্বৰ উপলব্ধিৰ বাবে প্ৰথমে নিৰাকাৰ ব্ৰহ্মৰ উপলব্ধি হয় তাৰ পাছত আৰু উচ্চ স্তৰৰ উপলব্ধিৰূপে প্ৰতি জীৱতে থকা পৰমাত্মাৰ উপলব্ধি হয় কিন্তু পৰম সত্যত্বৰ উপলব্ধিৰ ক্ষেত্ৰত শেষ কথাটো হ'ল এজন সাকাৰ ব্যক্তিৰূপে পৰমেশ্বৰৰ পৰিচয় এই কথা স্পষ্ট যে দেৱতাসকল নিৰাকাৰ নহয় আৰু পৰম পুৰুষ পৰমেশ্বৰ কৃষ্ণও নিৰাকাৰ নহয় তেওঁলোক সকলোৱে একো একোজন ব্যক্তি ভগৱান শ্ৰীকৃষ্ণই হল সৰ্বোত্তম ব্যক্তি পৰম পুৰুষ ভগৱান তেওঁ নিজৰ এটা গ্ৰহ আছে আৰু দেৱতাসকলৰ নিজা নিজা গ্ৰহ আছে ভগৱত গীতাৰ পৰা এই কথা পৰিষ্কাৰকৈ বুজিব পাৰি যে দেৱতাসমূহৰ আৰু পৰমেশ্বৰৰ যি আকাৰ আছে সেই দুয়োবিধ আকাৰ একে সময়তে আছেই কিন্তু ভগৱান শ্ৰীকৃষ্ণৰ ৰূপটো হল শচিতন্দ অৰ্থাৎ নিত্য় আনন্দময় আৰু জ্ঞান স্বৰূপ আব্য় মূৰ্খ আৰু বুদ্ধিহীন বিলাকৰ আগত মোৰ প্ৰকাশ নঘটে তেওঁলোকৰ বাবে মই মোৰ অন্তৰংগা শক্তি যুগমায়াৰ দ্বাৰা আবৃত হৈ থাকো আৰু সেইবাবে সেই মানুহবিলাকে নাজানে যে মোৰ জন্মও নাই আৰু বিনাশো নাই সভাত কৃষ্ণকেই সভাৰ অধ্যক্ষ ৰূপে নিৰ্বাচিত কৰাত শিশুপালে যেতিয়া আপত্তি দৰ্শালে তেতিয়া ভীষ্মই শ্ৰীকৃষ্ণৰ নিৰ্বাচনৰ সমৰ্থন কৰি কৃষ্ণ যে পৰম পুৰুষ পৰমেশ্বৰ সেই কথা ঘোষণা কৰিলে একেদৰেই পাণ্ডৱসকলেও আৰু মাত্ৰ আন কেইজন মানহে জানিব পাৰিছিল যে শ্ৰীকৃষ্ণই পৰমেশ্বৰ কিন্তু প্ৰতিজন ব্যক্তিয়ে এই কথা জনা নাছিল অভক্তসকল আৰু সাধাৰণ মানুহখিনিৰ আগত তেওঁৰ স্বৰূপ প্ৰকাশ নাপাইছিল সেইবাবে ভগৱত গীতাত শ্ৰীকৃষ্ণই কৈছে যে তেওঁ বুদ্ধ ভক্তসকলৰ বাহিৰে আন সকলোৱে তেওঁক নিজৰ নিচিনা বুলিয়েই ভাবে কৃষ্ণই কেৱল নিজৰ ভক্ত সকলৰ আগতহে সমস্ত আনন্দৰ উৎসৰূপে নিজকে প্ৰকাশ কৰে কিন্তু আন সকলৰ বাবে অৰ্থাৎ বুদ্ধিহীন অভক্ত সকলৰ বাবে তেওঁ যুগমায়া শক্তিৰ দ্বাৰা আবৃত্ত হৈ থাকে শ্ৰীমদ ভাগৱতৰ প্ৰথম অধ্যায়ৰ আঠ নম্বৰ যোনটো চেপ্তাৰ তাৰ ঊনৈশ নম্বৰ শ্লোকত কুন্তি প্ৰাৰ্থনাটোত এই বুলি কোৱা আছে যে ভগৱানক যুগমায়াৰ আৱৰণে ঢাকি ৰাখে আৰু সেইবাবে সাধাৰণ মানুহে তেওঁক বুজিব নোৱাৰে পৰম পুৰুষ পৰমেশ্বৰৰ যিটো চিদানন্দ ৰূপ সেইটোক ব্ৰহ্মজ্যোতি ৰূপা অন্তৰংগা শক্তি যুগমায়াই ঢাকি ৰাখিছে আৰু সেইকাৰণে অল্প বুদ্ধিৰ নিবি নিৰ্বিশেষবাদীসকলে পৰম তত্ত্বৰ সাক্ষাৎ লাভ নকৰে বেদ আহমি তানী বৰ্তমান অৰ্জুনা ভৱিষ্যানী সভূতানী মামাটো বেদান কচ্য়না হে অৰ্জুন পৰম পুৰুষ পৰমেশ্বৰূপে মই সম্পূৰ্ণৰূপে অতীত হৈ যোৱা সকলো কথা বৰ্তমানত ঘটি থকা সকলো কথা আৰু ভৱিষ্যতে হ'বলগীয়া সকলো কথা জানো আৰু মই সকলো জীৱৰ বিষয়ে জানো কিন্তু মোক হ'লে কোনেও এজনেও নাজানে ঈশ্বৰ শেষেন দণ্ড মোহেন ভাৰতোহে পৰম তপ হে ভাৰত হে পৰন্ত ঈশ্বাৰু দেশৰ পৰা উদ্ভৱ হোৱা দণ্ডৰ পৰা বিভ্ৰান্ত হৈ সকলো জীৱ এটা মোহিত অৱস্থা লৈয়ে জন্ম লয় ইামটো অন্তগতাম পাপাম জনা নাম পুণ্য কৰ্ম নাম তে দণ্ড মোহা নিৰ্মুক্তা ভজন যিসকল মানুহে পূৰ্বজন্মসমূহত পুণ্য কৰ্ম কৰি নিৰ্মল হৈছে তেওঁলোক সকলো ধৰণৰ দণ্ডৰ ফলত উদ্ভৱ হোৱা মোহৰ পৰা মুক্ত আৰু তেনে লোকসকলে দৃঢ় সংকল্প লৈ মোৰ সেৱাত ব্ৰতী হয় যিসকলে পুণ্য কাম কৰিছে আৰু পাপক জয় কৰিছে তেওঁলোকেই ভক্তিৰ পথ লব পাৰে আৰু ক্ৰমে ক্ৰমে পৰম পুৰুষ পৰমেশ্বৰৰ পবিত্ৰ ধামলৈ উধাব পাৰে ক্ৰমে ক্ৰমে তেওঁলোক ধ্যানস্থ হৈ পৰম পুৰুষ পৰমেশ্বৰৰ বিষয়ে চিন্তা কৰিবলৈ সক্ষম হয় জৰা মাৰেণা মোক মামা মা আশ্ৰিতন্তে তে ব্ৰহ্ম তত বিদু কৃষ্ণম আধ্যাত্মম কৰ্মচা আখি ইলাম যিসকল বুদ্ধিমান লোকে বাৰ্ধক্য আৰু মৰণৰ পৰা মুক্তি পাবলৈ চেষ্টা কৰে তেওঁলোকে ভক্তিৰে সেৱা কৰি মোৰ আশ্ৰয় লয় তেওঁলোক যথাৰ্থতে ব্ৰহ্ম কাৰণ তেওঁলোকে আধ্যাত্মিক কাৰ্যকলাপৰ বিষয়ে সকলো কথা সম্পূৰ্ণৰূপে জানে জন্ম মৃত্যু বুঢ়া কাল আৰু বেমাৰে এই পাৰ্থীৱ শৰীৰটো বিকাৰ সাধন কৰিব পাৰে কিন্তু আধ্যাত্মিক শৰীৰটো একো বিকাৰ ঘটাব নোৱাৰে চিন্ময় দেহটোৰ কোনো জন্ম মৃত্যু জৰা আৰু ৰোগ নাই গতিকে যিজনে এটা চিন্ময় দেহ লাভ কৰি পৰম পুৰুষ পৰমেশ্বৰ এজন সহসৰ হৈ পৰি ভগৱানৰ প্ৰতি ভক্তিৰে পৰা নিত্য সেৱাৰ কামত ব্যস্ত হৈ পৰে তেওঁৱেই যথাৰ্থতে মুক্ত আহম ব্ৰহ্মাস্মী ময়েই ব্ৰহ্মা কথিত আছে যে জীৱই এই কথা উপলব্ধি কৰিব লাগে যে তেওঁৱেই ব্ৰহ্ম তেওঁৱেই আত্মা যিসকলৰ চিত্ৰ মোতেই মজি থাকে যিসকলে পৰমেশ্বৰ ৰূপে সমগ্ৰ পাৰ্থিৱ জগতখন আৰু দেৱতাসকলৰ সকলো ধৰণৰ যন্ত্ৰসমূহৰো নিয়ন্ত্ৰা বুলি মোক জানে তেওঁলোকে আনকি মৃত্যুৰ সময়টো মোক পৰম পুৰুষ পৰমেশ্বৰ বুলি বুজি পায় আৰু মোক উপলব্ধি কৰিব পাৰে কৃষ্ণ ভাৱনা সম্পন্ন ব্যক্তিৰ সৎসংগ লাভ কৰিলে কৃষ্ণ ভাৱনাই গঢ় লৈ উঠিব পাৰে এনে সৎসংগ আধ্যাত্মিক আৰু ই সৎ সংগীজনক পোনপটীয়া ভাৱে পৰমেশ্বৰৰ সংস্পৰ্শলৈ আনি দিয়ে আৰু পৰমেশ্বৰৰ কৃপাতেই এই কথা বুজিব পৰা হয় যে কৃষ্ণই হল পৰম পুৰুষ পৰমেশ্বৰ এনে দৃঢ় বিশ্বাসকে বোলা হয় দৃঢ় ব্ৰত আৰু ভক্তি যুগ বা আধ্যাত্মিক অনুৰাগেৰে সেৱা কাৰ্য কৰাৰ এইটোৱেই আৰম্ভণি সকলো শাস্ত্ৰৰে এইটোৱেই সিদ্ধান্ত এই দৃঢ় বিশ্বাসৰ হাৰমৰ্মই হ'ল ভগৱত গীতা সপ্তম অধ্যায়ৰ হাৰমৰ্ম জ্ঞান বিজ্ঞান যুগৰ হাৰমৰ্ম আজিলৈ ইমানেই